C++ত Exception Handling Spoken Tutorial লৈ স্বাগতম। এই টিউটোৰিয়েলত আমি শিকিম Exception Handling। আমি এইটো এটা উদাহৰণ সাহায্যে কৰিম। এই টিউটোৰিয়েলটো ৰেকৰ্ড কৰাৰ বাবে আমি ব্যৱহাৰ কৰিছো Ubuntu Operating System সংস্কৰণ 11.10, G++ Compiler version 4.6.1। আমি Exceptionৰ পৰিচয়ৰ সৈতে আৰম্ভ কৰো। এটা exception এটা সমস্যা হয় যি প্রোগ্রাম এটা চলোৱাৰ সময়ত দেখা যায়। এইটো এটা প্রোগ্রামে চিনাক্ত কৰিব পৰা এটা ৰানটাইম এৰৰ হয়। আমি exception handling ইয়ালৈ যাওঁ। প্রোগ্রাম চলোৱাৰ সময়ত ঘটা সমস্যাৰ বাবে প্ৰতিক্ৰিয়া দিয়াকে exception handling বুলি কোৱা হয়। Exception handling এ এটা প্রোগ্রাম কাৰ্যকৰী কৰিবলৈ অনুমতি দিয়ে। ই এটা সমস্যা চিহ্নিত কৰাত সহায় কৰে। আৰু এটা নিয়ন্ত্ৰিত পদ্ধতিত প্ৰোগ্ৰামটো বন্ধ কৰা হয়। আমি exceptionsৰ প্ৰকাৰবোৰ চাও, try, catch আৰু throw। আমি try ব্লকৰ ভিতৰত এৰৰে দুখিত কোডটো লিখো, তাৰ পিছত ইয়াক throw ব্যৱহাৰ কৰি হেণ্ডেল কৰা হয়, ইয়াৰ পিছত catch statement ব্যৱহাৰ কৰি exceptionটো ধৰা হয়, আৰু তাৰ পিছত ই প্ৰক্ৰিয়া হয়। try, catch আৰু throwৰ বাবে syntax হল throw, try block আৰু catch block। ইয়াতে আমি যুক্তি পাস কৰো। try blockৰ ভিতৰতো throw statement লিখিব পাৰি। আমাৰ ওচৰত try catch blockত কৈও আৰু বেছি থাকিব পাৰে। এতিয়া আমি exception handlingৰ এটা উদাহৰণ চাও। আমাৰ ওচৰত code আছে, আমি এইটো খুলিম। মন কৰিব যে আমাৰ ফাইলৰ নাম exception.cpp হয়। এই প্ৰোগ্ৰামত আমি exception handling ব্যৱহাৰ কৰি শূন্য এৰৰ দ্বাৰা বিভক্তক সমাধান কৰিম। আমি কোডটো চাও। এইটো আমাৰ আইও ষ্ট্ৰিম হিচাপে হেডাৰ ফাইল হয়। ইয়াতে আমি এছটিডি নেমস্পেচ ব্যৱহাৰ কৰিছো। ইয়াত আমাৰ ওচৰত আৰগুমেণ্ট হিচাপে থকা ইণ্ট a আৰু ইণ্ট b হৈতে ডিভিজন ফাংচন আছে। তাৰ পিছত আমি b = 0 হয়নে নহয় প্ৰশিক্ষণ কৰিম। যদি সত্য হয় আমি শূন্য চৰ্তৰ দ্বাৰা এটা exception division ৰাখিম। সেই ফাংচনে a আৰু b division উভতাই দিয়ে। এইটো আমাৰ প্ৰধান ফাংচন হয়। ইয়াত আমি x y ক পূৰ্ণ সংখ্যা ভেৰিয়েবল হিচাপে ঘোষণা কৰিছো আৰু ডাবল ভেৰিয়েবল হিচাপে z। ইয়াত আমি x আৰু y মান গ্ৰহণ কৰিম। এইটো আমাৰ try block হয়। ইয়াত আমি ফাংচন divisionক কল কৰিম আৰু zত ফলাফলটো সংৰক্ষণ কৰিম। তাৰ পিছত আমি zৰ মান প্ৰিন্ট কৰিম। এইটো আমাৰ catch block হয়। ইয়াত আমি এটা character constant হিচাপে এটা argument message পাস কৰিম। তাৰ পিছত আমি messageটো প্ৰিন্ট কৰিম আৰু এইটো আমাৰ return statement হয়। এতিয়া আমি প্ৰোগ্ৰামটো সম্পাদন কৰো। আপোনাৰ কীবোৰ্ডত control alt আৰু t একেলগে টিপি টাৰ্মিনেল খুলক। কম্পাইল কৰিবলৈ টাইপ কৰক g++ স্পেচ exception.cpp স্পেচ -o স্পেচ ex, এণ্টাৰ টিপক। টাইপ কৰক /ex, এণ্টাৰ টিপক। এণ্টাৰ দ্য ভেলু অফ x এণ্ড y, আমি 3 আৰু 0 দিম। আউটপুটটো এনে ধৰণে প্ৰদৰ্শিত হয়। ডিভিজন বাই 0 কণ্ডিশ্যন। আমি আকৌ এবাৰ কম্পাইল কৰো। আপ এৰো কি দুবাৰ প্ৰেছ কৰক, এণ্টাৰ টিপক। আকৌ আপ এৰো কি দুবাৰ টিপক। এণ্টাৰ দ্য ভেলু অফ x এণ্ড y, আমি 8 আৰু 2 দিম। আউটপুটটো 4 হয়। এইভাবে যি try, catch আৰু throw ব্লক কাম কৰে। এই টিউটৰিয়েলৰ শেষলৈ আহিছো। আমি স্লাইডবোৰলৈ যাওঁ। আমি সংক্ষেপ কৰো। এই টিউটৰিয়েলত আমি exception handling, try, catch আৰু throw ব্লক দেখা পাইছো। এটা নিয়োগ হিচাপে এমপ্লয়ীৰ বয়স প্ৰদৰ্শন কৰক। বয়স যাতে 15 বছৰ বয়সতকৈ কম নহয় তাক প্ৰশিক্ষণ কৰিবলৈ exception দি চাওক। স্পকেন টিউটৰিয়েল প্ৰকল্পৰ সম্পৰ্কে অধিক জানিবলৈ এই লিংকত উপলব্ধ ভিডিঅটো চাওক। স্পকেন টিউটৰিয়েল প্ৰজেক্টৰ সাৰাংশ ইয়াতে আছে। যদি আপোনাৰ বেণ্ডৱিথ ভাল নহয় তেনেহলে ইয়াক ডাউনলোড কৰিও চাব পাৰিব। স্পকেন টিউটৰিয়েল প্ৰজেক্টৰ দলটিয়ে স্পকেন টিউটৰিয়েল সহায়েৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে। এটা অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱা সকলক প্ৰমাণ পত্ৰ প্ৰদান কৰে। অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি contact@spoken-tutorial.org এই ঠিকনাত লিখক।
Spoken Tutorial Project Talk to a Teacher Projector at a Ongo. I Bharat Sarkar MHRD ICT Maitomere Rastro Hika Mission Odwara Homotita Hoy. A mission Homporkot Odhita spoken-tutorial.org/animacity-intro a website dot Puajabo. IIT Bombay Paramoy Mosumi Miti Etia Apunapra Bidailusu Jugdanor Babe Hainabat.